মাংস কণী মাংস কণী দিবি না কি কথা হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল হিৰক ব্লগছ। নতুন এভিডিঅ' আপোনাৰ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি হৈছে গৰু বিহু, সকলোকে ৰঙালী বিহু শুভেচ্ছা থাকিলে। আৰু এতিয়া তাত পূৰা মাৰা বিহু হৈছে, মোৰ ৰাতিপুৱা বিচনাত আহিয়ে দিছে। মানে আমাৰ গৰু নাই সেনেকৈ গা ধোৱা ধুবলৈ, তো সেনেকৈ সিহঁতি লাও খা বেঙেনা খা পূৰা দি একদম মানে গাতে চাতে মাৰিছে। ব'লক চাওঁগৈ কি কি হৈছে তাত। ঢেৰমতে দি দেখিছে রনি আইস, আমি মারমু না। কিতা লো কিতা, এটা কিতা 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 আছে, কিতা কিতা আছে, বেগেনা আছে। ও মাইরে দো মাইরে দো মাইরে দো কণী যুঁজাব হয়নো চাংবা ইয় দেখা দে। এইটো এইটো নুপুৰ নুপুৰ জেতুকা নুপুৰে জেতুকা হাতত লগাইছে এইফালে শকত। তোৰতো পেটটোৱে কণী দিনা লাগিছেচোন। তই এতিয়া আমি খেলিম, আমি খেলিম, কি খেলিম এতিয়া? কণী যুঁজ। তই এতিয়া কণী যুঁজ, মই লৈ আহোঁ কেইটামান কণী, ৰ'বা আৰু না জিকে কথা নাই, খেলিম কিন্তু মজাকে। বলক কণী লাগে, কণী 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 মা কণী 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 কণী। তো ইয়াতে কণী আছে, মই কেইটামান লৈ যাওঁ, এটা দুটা লৈ যাওঁ কণী। হাৰু জিকো একো কথা নাই, খেলিব লাগে। এতিয়া কণী যুঁজাম আৰু আমাৰ আমাৰ অডিয়েঞ্চ বহি আছে। আমাৰ যোনখিনি জাৰ্চ মাতিছোঁ, বলত বেলেগ ধৰণৰ বহুত দামী দামী জাৰ্চ, চাকৰি কৰা জাৰ্চ, এইফালে আমাৰ মিনি জাৰ্চ আছে, হাই কৈ দিয়া, এইফালে আছে বৰাকাই। হাঁহকণী নহয় এইটো হাই লিখা, দেখিলি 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 বেণ্ড মাল দেখিলি তলত ওলা। লাহেকে মাৰ, লাহেকে ল তিল পিঠা। আপোনালোকে কমেণ্ট কৰক যে কাৰোবাক যদি বিহু খাব গ'লে আপোনালোকে যে তিল পিঠাটো নেখায়, হয়নে? প্ৰায়ভাগে কিন্তু এইটোৱে যে মেইনটো, হয়নে? খাব লাগে। এতিয়া ডেনি মোৰ সন্তুষ্ট নহ'লো, তই আকৌ এবাৰ খেলোগে, তই আহ এবাৰ মোৰ লগত। অঁ এবাৰ মোৰ লগত এইটো ৰচং নহয় দে নহয়। এইটো কেই কণী আপোনালোকে কওক, হাঁহিলে হাঁহিলে দাঁত দিছে। মায়ে কিবা দিছে বুলি, তো এইটো কথা খাই লওঁ, দেখিছে কি লগ এটা খালেগে।
কণী আমি ল কণী এক কারণ এক কারণ জুজাম হয় কারণ হয় এক সাক হয় এক সাক সরি বৰা জিকিলে নেকি খেল অলা খেল এ আমাৰ পালেছে তই হেৰলা খেল কৰি ৰেণ্ডমলি কাবা ক'লো কণী যাবলৈ হেৰি কৰিম মই আৰু পৰা যাম বলক আহিলে নাপায় কিন্তু আপুনি কণী যিকোনো আপুনি যদি ফুটায় মাৰিব এইবিলাক ফুটাওক এইটো চাইডে পাওঁ এইটো চাইডে মাৰক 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 যদি কণীটো যদি আপুনি আমাক খৰাই দিয়ে আপুনি কণীটো লৈ যাব পাৰিব দেই এইটো আপোনাৰ কণী লোক একো নহয় আপুনি মাৰক যদি আপুনি জিকিলে এইটো আপুনি জিকি গ'ল এইটো আপোনাৰ কণী ঠিক আছে আপুনি এইটো এইটো হয় দিয়ে আপুনি এইটো পাই যাব এইটো পাই গ'ল আপুনি লৈ লওক ঠিক আছে আপুনি ভিডিঅ' হৈ আছো মা ডাক মা দাদা খেলিব নেকি এইফালে আমাৰ দাদা এজনে দাদা মাৰক মাৰক এই বঢ়িয়া নীতি নিয়ম এটা পৰম্পৰা আপোনালোকে এইটো লওক আপুনি যিকোনো এটা আপুনি অকল ধৰিব লাগে নহ'লে আপুনি মাৰিব পাৰে ধৰিব পাৰে আপুনি মাৰক লাহেকে মাৰিব এই বস্তুটো মাৰিব এই বস্তুটো জোঙাটো মাৰিব মাৰক হাৰি গ'ল আপুনি এইটো আপুনি যদি জিকিলে তেন ন এইটো পাই গ'ল তেন কণীটো আপুনি দুটা কণী পাই গ'ল তেন আপুনি আমি কণী যুজাই ল'লো এতিয়া গোটেই এৰিয়া পা যাওঁ নেকি ভাজি পেলি খাওঁগে অলপ যাবা চ' গাইছ এতিয়া আমি ইয়াৰ পৰা ওলাই দিওঁ এতিয়া ডাইৰেক্ট যাওঁ বলক হুম
এতিয়া আমি এখিনি ভাজি কিনে খাম খাবলে আহি গল এখিনি ৰুটি কণী দাইল এখিনি হেৰি হয় এখিনি কি হয় চাটনি বোলে গোটেই দি আছে খক আৰু দেই কণী জুচ কৰি খালে দেই ঘৰ আহি পাই গলো আই হোপ ব্লগটো যদি চাই ভাল পালে কি কব জানে আপোনালোকে লাইক শ্বেয়াৰ কমেন্ট ছাবস্ক্রাইব কৰিব আৰু বাই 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 কৰে সৌৰভ ডাঙৰীয়া।